ক্রমাত আকর্ষণীয় হৈ পৰিছে গোসাইগাঁৱৰ ৰাজনৈতিক যুঁজ। গোসাইগাঁৱত কোনে মাৰিব শেষ হাঁহি? গোসাইগাঁও দখলৰ বাবে উঠি পৰি লাগিছে শাসক বিৰোধী। ইউ পি পি এল প্ৰাৰ্থী জিৰণ বসুমতাৰীক জয়ী কৰিবলৈ এতিয়া দিন ৰাতি একাকাৰ কৰিছে মিত্ৰজোঁটৰ নেতাকৰ্মীসকলে। ৰাইজৰ পদূলিয়ে পদূলিয়ে ঘূৰিছে জিৰণ বসুমতাৰী। ৰাইজৰ সঁহাৰি পাই অধিক আত্মবিশ্বাসী হৈ পৰিছে ইউ পি পি এল প্ৰাৰ্থীগৰাকী। এতিয়া প্ৰশ্ন হয়, ইউ পি পি এল প্ৰাৰ্থী জিৰণ বসুমতাৰীক ৰুধিব পাৰিবনে বিৰোধীয়ে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰণকৌশল তথা ৰাজনৈতিক অংকত আউল লগাবলৈ কিমান শক্তিশালী বিৰোধী? গণতন্ত্ৰত ৰাইজেই ৰজা, সকলো নিৰ্ণয় কৰিব ৰাইজে। কিন্তু গোসাইগাঁৱৰ আজিৰ ছবিখন দেখিলে এটা কথাই স্পষ্ট হয় যে প্ৰচাৰৰ ক্ষেত্ৰত বিৰোধীতকৈ বহুদূৰ আগুৱাই আছে ইউ পি পি এল প্ৰাৰ্থী জিৰণ বসুমতাৰী। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ জে বি এল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।